রাতির আপনালকে নজরটো চাই যাব এটা সময়ত বিটিসি সেক্রেটারিয়েটত বিয়ারৰ বটল আছিল আমি যেটা প্ৰথম আই ইফালে ইফালে বিয়ারৰ বটল বিলাক পৰি আছিল এটা বিটিসি সেক্রেটারিয়েটত বিয়ারৰ বটল নাই মানুহ ৰাতি সেলফি তুলিবলৈ আহে ইয়াতে ৰাতি 11টা লৈকে মানুহ আহি সেলফি তুলিবলৈ আহে সো এটা বডলেণ্ড বদলি গৈছে আৰু এই জানুৱাৰী পৰা আমাৰ এটা মিশন চলিব বডলেণ্ড 24x7 আমার একটা অফিস খোলা থাকিব যত 24x7 মানুহে বডলেণ্ডৰ এটা অফিস পাব সেই অফিসটো 24x7 খোলা থাকিব রাতির আপনালকে নজরটো চাই যাব এটা সময়ত বিটিসি সেক্রেটারিয়েটত বিয়ারৰ বটল আছিল আমি যেটা প্ৰথম আই ইফালে ইফালে বিয়ারৰ বটল বিলাক পৰি আছিল এতিয়া বিটিসি সেক্রেটারিয়েটত বিয়ারৰ বটল নাই মানুহ ৰাতি সেলফি তুলিবলৈ আহে ইয়াতে ৰাতি 11টা লৈকে মানুহ আহি সেলফি তুলিবলৈ আহে সো এতিয়া বডলেণ্ড বদলি গৈছে আৰু এই জানুৱাৰী পৰা আমার এটা মিশন চলিব বডলেণ্ড 24x7 আমার একটা অফিস খোলা থাকিব যত 24x7 মানুহে বডলেণ্ডৰ এটা অফিস পাব সেই অফিসটো 24x7 খোলা থাকিব গছ গুদুং গলাদারফনি থাকাই মনসে মজাং খোরাং অদালগুৰিনি ৰৌঠা চাৰিআলিয়াও খুংন লানাই মিৰু এপচনি বাজিবাটি বছৰচালিয়া জুঠুমায়াও এক্সিবিশ্যননি থাকাই গলাদারফনিসিম জৰখা ফেচাওনাই फैगौ 2023 मायथाइनि 26 27 28 आरो 29 जानुवारियाव खुंनो लानाय मिरु एप्सनि बोसोरसालिया जथुमायावनो बायदि रोखोमनि मुवा बेसादफोरखौ दिन्थिफुंगोन एक्जिबिशन बे एक्जिबिशनावनो आबादारि हेन्डलुम टेक्सटाइल पिचारि आरो हारिमु बायदि बायदि आयदाफोरखौ दिन्थिफुंनो थांखि लादों बान्जाय आफादा बेनिखायनो गोसो गुदुं सुबुं एबा गलादारफोरा एक्जिबिशनाव गला हाफैनो हागोन आरो गला होनायनि सोमोन्दै आबुं बाथ्राखौ मिथिनोब्ला नैबे मबाइल नम्बर 9365245137 आव थोंजों सुलाद लानो हागोन